Jai Sapal paise hi hai. Ek ghanta man let me. Hello everyone, so welcome to CJ's Kitchen. I am here video. Le, kojao janene. Phone kini bolle jao. Aru dolle bolle ma deuta, dada. E bhale hiya. Gutte party bolle so phone kini bolle mo phone ta. Agar phone tu bhale asile Samsung aur kintu ki hoy din hole camera quality tu holo beya hoy jay je tumo video homu kori thaku. Goti ke bolu aji eta notun phone loya ho. Okol mae kosa okol phone kini bine haru tham lunch. Korean ko bata solte. Hey, toye kotha hai karna me good day. Papa ulai su dolle bolle. Goi thakho. Reliance Digital tapai kinim tapa bhal hoy. Baro phone bilai karu maiyo tapai lo sila numa. Ma phone to tapai lo ya dadai lo di sila. Mane dadai hi sila ma phone to lo. Ma hi sila na. Mona. Oh, hiye lo go sila. Hiya tapai lo. Phale naimbo paim ne. Paim ne. Noi mekhon nakale di de. Noi এতিয়া আমি রিলায়েন্স ডিজিটেল লে হুমাই গৈছো আৰু বিভিন্ন ব্র্যান্ডৰ ফোন বিলাক ইয়াতে আছে আৰু হিয়া যোৱাৰ কাৰণে মোৰ এটোৱে সুবিধা হৈছে মই গৈছো হে লগতে গুটেখিনি হিয়ায়ে চাই দিছে কেনেকুৱা কি ফোন ললে ভাল হ'ব তাই এতিয়া চেক কৰি আছে গুটেখিনি হেখত আমি ভিভোৰে এটা ফোন ললো V29 নতুনকে লঞ্চ হৈছে দে ফোনটো কেমেৰা কোৱালিটি যে কেনেকুৱা মজা আৰু এতিয়া আমি পেমেন্টটো কৰিলো মা দেউতা হে গাড়ীতে বহি থাকিলে আমাৰ বেছি দেই নহলে বা অকমান পিটিকি মেলি ভিভো V29 নতুনকে লঞ্চ হৈছে তোমাৰ অক্টোবৰত হৈছে কেনেকুৱা কেমেৰা কোৱালিটি মজা এটো এতিয়া মই এই লাষ্ট ভিডিঅটো মুঠতে এটো পুৰণা কেমেৰাত কৰি আছো আৰু নতুন ভিডিঅবিলাক আহিব নতুন কেমেৰাত নতুন ফোনত কেমেৰা কোৱালিটি কি মজা নহয় কেনেকুৱা ধুনীয়া মানে মোৰ বহুত পচন্দ হ'ল বহুত ধুনীয়া ফোনটো ভালকৈ উঠাই নি মোক লাগিছে ৰাইজে তোমালোকে দেৰি কৰিলা কাৰণেহে অহাটো দেৰি হ'ল এতিয়া ভোক লাগিছে আমি এতিয়া আহিলোঁ হেৰিয়াত দেই বৰালি নভাখল বৰালি নভাখলতে এতিয়া আমি লাঞ্চ কৰিম মাহঁতৰ ভোক লাগিছে নভাখলত বাবা মানে ৰাস্তাটো আমি সিফালে গাড়ী পাৰ্কিং কৰিছে যে ক্ৰছ কৰোঁতে মই ৰাস্তা ধৰিলোঁ বাবাক বাবাই এইখন পাৰ হৈ পেলাই একদম হাত আহিছে যি হাতে হাতে পাৰিম মানে সেয়া আৰু এইফালে মাহঁতে লাহে লাহে বাবা খপক খপক উঠিলে এয়া লাহে লাহে মাও লাহে লাহে চাই দিয়া দেই ভয় লাগে মা মানে পটককে পৰি যায় ইয়াত ভাল মানে এনে খালি মায়ে এবাৰ খুৱাইছিলে আমি আহিছো বাৰু কিবা বাৰু আহিছো গৰালি এলকিমিখন ইয়াত আছে নি আহিব লাগিব আমি মজা আছে ভেজ থালি খালো সঁচাকে বহুত কেইবিধ আইটেম ভাল পালা ন অ নভাখলখনৰ মানে গৰালি যিখন বহুত বেছি ভাল লাগে অ মাহঁতে আগতেও খাইছে বহুত বেছি ভাল লাগিলে কৈ গ'ল আৰু আমি লাঞ্চ চাঞ্চ কৰি ওলাই আহিলো নভাখলৰ ছাইডতে এখন নতুনকৈ খুলিছে ৰেষ্টুৰেণ্ট এলকেমি অতি শীঘ্ৰে আহি আছো এতিয়া এনেই অলপমান ওপৰে ওপৰে চাই গৈছো কেনেকুৱা লাগিলে তহঁতক সকলোৰে বেছি ভাল লাগিলে সেইটোৰ লগতে ভাল পালা মায়ে খুব ভাল পায় নভা হলত মানে থালি এনেকে ন বহুতকেইটা আইটেম দাদায়ো আজি প্ৰথমবাৰ আহিছে সিও খুব বেছিয়ে ভাল পালে লগতে আজি ভিডিঅ'টো ইমানতে সামৰি দিছোঁ কেনেকুৱা পালে জনাবলৈ নাপাহৰিব ঠিক আছে আজিলৈ আহিছোঁ বাই বাই